এগৰাকী সুন্দৰী সাংসদৰ কাহিনী লৈ আহিছো এখন দেখৰ পৰা পলাই আহি আন এখন দেখৰ হৰণাথী হৈছিল সেইগৰাকী সুন্দৰী মহিলা তাৰ পিছত দেখৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ তেওঁ ইতিহাস ৰচনা কৰিছিল পিছে সেইগৰাকী বিখ্যাত সাংসদৰ এটা অদ্ভুত কাহিনীয়ে তেওঁৰ সকলো পুৰণি কাহিনী এতিয়া তল পেলাই দিলে সাংসদে যেতিয়া চুৰ কৰে কাপোৰৰ শ্ব'ৰুমত মহিলা সাংসদৰ চুৰি কাৰ্য কাপোৰ চুৰ কৰি ভৰালে বেগত পিছে দিন বেয়া আছিল সাংসদগৰাকীৰ চি চি টিভিত বন্দী হৈ ৰ'ল সমগ্ৰ চুৰিকাণ্ড এই ভিডিঅ'টোলৈ মন কৰক শ্বপিং মলৰ কাপোৰ চাই আছে এগৰাকী মহিলাই আৰু কাপোৰ চোৱাৰ মাজে মাজে ইফালে সিফালে চাইছে মহিলাগৰাকীয়ে আৰু চেক বুজি কাপোৰ লৈ হাতত থকা বেগটোত ভৰাই দিছে মহিলাগৰাকীয়ে এই সুন্দৰী যুৱতীগৰাকী হৈছে এগৰাকী সাংসদ নাম গুলৰিজ ঘৰমন পিছে কাপোৰ চুৰ কৰি বিপদত পৰিছে এইগৰাকী সুন্দৰী সাংসদ সাংসদ পদ হেৰুৱাবলগীয়া হ'ল গুলৰিজ ঘৰমনে সাংসদ পদৰ পৰা পদত্যাগ কৰিছে গুলৰিজে নিউজিলেণ্ডৰ গ্ৰীণ পাৰ্টিৰ সাংসদ আছিল গুলৰিজ ঘৰমন পদত্যাগৰ কাৰণ হিচাপে গুলৰিজে কৈছে মই যথেষ্ট মানসিক চাপত আছোঁ মানসিক চাপে মোৰ স্বাস্থ্যৰ অৱনতি মাতিছে জনৰ প্ৰতিনিধি হিচাপে জনতাই মোৰ পৰা এনে কাম আশা কৰা নাছিল মোৰ বাবে সাংসদ পদ এৰাৰ এয়াই উত্তম সময় মই নিজৰ মাজত পৰিৱৰ্তন অনাৰ বাবে চেষ্টা কৰিম দুহেজাৰ সোতৰ চনত নিউজিলেণ্ড চৰকাৰৰ সদস্য হৈ ইতিহাস ৰচিছিল গুলৰিজ ঘৰমনে উল্লেখযোগ্য যে গুলৰিজ ঘৰমন এনে এগৰাকী মহিলা যিয়ে ইৰাণৰ পৰা পলাই শৰণাৰ্থীৰ ৰূপত নিউজিলেণ্ডলৈ আহে আৰু পৰৱৰ্তী সময়ত সাংসদ পদত অধিষ্ঠিত হয় এগৰাকী সুন্দৰী সাংসদৰ কাহিনী লৈ আহিছোঁ এখন দেশৰ পৰা পলাই আহি আন এখন দেশৰ শৰণাৰ্থী হৈছিল সেইগৰাকী সুন্দৰী মহিলা তাৰ পিছত দেশৰ সাংসদ হিচাপে নিৰ্বাচিত হৈ তেওঁ ইতিহাস ৰচনা কৰিছিল পিছে সেইগৰাকী বিখ্যাত সাংসদৰ এটা অদ্ভুত কাহিনীয়ে তেওঁৰ সকলো পুৰণি কাহিনী এতিয়া তল পেলাই দিলে সাংসদে যেতিয়া চুৰ কৰে কাপোৰৰ শ্ব'ৰুমত মহিলা সাংসদৰ চুৰি কাৰ্য কাপোৰ চুৰ কৰি ভৰালে বেগত পিছে দিন বেয়া আছিল সাংসদগৰাকীৰ চি চি টিভিত বন্দী হৈ ৰ'ল সমগ্ৰ চুৰিকাণ্ড এই ভিডিঅ'টোলৈ মন কৰক শ্বপিং মলৰ কাপোৰ চাই আছে এগৰাকী মহিলাই আৰু কাপোৰ চোৱাৰ মাজে মাজে ইফালে সিফালে চাইছে মহিলাগৰাকীয়ে আৰু চেক বুজি কাপোৰ লৈ হাতত থকা বেগটোত ভৰাই দিছে মহিলাগৰাকীয়ে এই সুন্দৰী যুৱতীগৰাকী হৈছে এগৰাকী সাংসদ নাম গুলৰিজ ঘৰমন পিছে কাপোৰ চুৰ কৰি বিপদত পৰিছে এইগৰাকী সুন্দৰী সাংসদ সাংসদ পদ হেৰুৱাবলগীয়া হ'ল গুলৰিজ ঘৰমনে সাংসদ পদৰ পৰা পদত্যাগ কৰিছে গুলৰিজে নিউজিলেণ্ডৰ গ্ৰীণ পাৰ্টিৰ সাংসদ আছিল গুলৰিজ ঘৰমন পদত্যাগৰ কাৰণ হিচাপে গুলৰিজে কৈছে মই যথেষ্ট মানসিক চাপত আছোঁ মানসিক চাপে মোৰ স্বাস্থ্যৰ অৱনতি মাতিছে জনৰ প্ৰতিনিধি হিচাপে জনতাই মোৰ পৰা এনে কাম আশা কৰা নাছিল মোৰ বাবে সাংসদ পদ এৰাৰ এয়াই উত্তম সময় মই নিজৰ মাজত পৰিৱৰ্তন অনাৰ বাবে চেষ্টা কৰিম দুহেজাৰ সোতৰ চনত নিউজিলেণ্ড চৰকাৰৰ সদস্য হৈ ইতিহাস ৰচিছিল গুলৰিজ ঘৰমনে উল্লেখযোগ্য যে গুলৰিজ ঘৰমন এনে এগৰাকী মহিলা যিয়ে ইৰাণৰ পৰা পলাই শৰণাৰ্থীৰ ৰূপত নিউজিলেণ্ডলৈ আহে আৰু পৰৱৰ্তী সময়ত সাংসদ পদত অধিষ্ঠিত হয়